মনুষ্য কিচেনলৈ সকলোকে স্বাগতম জনাইছোঁ। আজি মই কঁঠালৰ একেবাৰে এটা ইউনিক ৰেচিপি লৈ আহিছোঁ। তাৰ কাৰণে মই কঁঠালখিনি কাটি ভালকৈ ধুই ল'লোঁ। এতিয়া মই অলপ হালধি আৰু নিমখ দি পেলাই ভালকৈ এইখিনি মিক্স কৰি লৈছোঁ আৰু এইদৰে খুব ভালকৈ মিক্স কৰি 5 মিনিটমান থৈ দিব। তাৰপিছত মই এটা চচপেনত তেল লৈছোঁ, মই মিঠাতেল লৈছোঁ। লৈ পেলাই এই যিখিনি কঁঠালখিনি আমি হালধি আৰু নিমখ লগাই থৈছিলোঁ এইখিনি মই ইয়াতে মই কিন্তু বইল কৰা নাই দেই, কঁঠালখিনি কেঁচাই আছে। আৰু এতিয়া এইখিনি মই মিডিয়াম টু ল' কৰি পেলাই গেছটো মই এইখিনি ফ্ৰাই কৰি থাকিম আৰু মাজে মাজে এইদৰে লৰাই থাকিম। এতিয়া মই এটা মছলা আদা নহৰু এটা পেষ্ট কৰিম আৰু আদা নহৰুখিনি মই ভালকৈ থেতালি লৈছোঁ। এই ধৰণে মই আদা নহৰুখিনি ভালকৈ থেতালি লৈছোঁ, বা পিচি দিলেও হ'ব, কোনো কথা নাই। আৰু আজি আমাৰ কাৰেণ্ট নাছিলে, সেইকাৰণে মই এইখিনি অলপ গ্ৰেট কৰিছোঁ, বিলাহী আৰু কেঁচা জলকীয়া। আৰু আপোনালোকে মিক্সাৰ গ্ৰাইণ্ডাৰত পিচি পেলাই দিব, তেতিয়া বেছি ভাল হয়। কাৰেণ্ট নথকাৰ কাৰণে মই এইদৰে দিছোঁ। আৰু এতিয়া এইখিনি মানে পূৰা ভজা হৈ গ'ল, এটা কালাৰ আহি গ'ল। তেতিয়া মই এইখিনি নমাই দিলোঁ আৰু এতিয়া মই চচপেনত অলপ তেল দি পেলাই এতিয়া মই পিঁয়াজ দি দিছোঁ। পিঁয়াজ দি পেলাই এতিয়া মই এইখিনি ভালকৈ ভাজি কৰি ল'ম। পিঁয়াজখিনি খুব ভালকৈ ভজা হোৱাৰ পিছত মই ইয়াত লৈছোঁ তেজপাত, ডালচিনি, ইলাচি, ডাঙৰ ইলাচি আৰু লং লৈছোঁ। লৈ পেলাই এইখিনি দিয়াৰ পিছত মই আদা নহৰুখিনি দি দিছোঁ। আৰু এই ছিজনত যদি নবনায় তেতিয়াহ'লে মানে এবাৰ বনাই চাব। এই মানে কঁঠালৰ এই ৰেচিপিটো কিন্তু এবাৰ বনাই চাব। এতিয়া মই ইয়াত দিছোঁ জিৰা, ধনিয়া, হালধি, জলকীয়াৰ গুড়ি আৰু অলপ চিকেন মছলা দিছোঁ। আপোনালোকে যদি মানে নিদিয়ে কোনো কথা নাই, অপশ্যনেল হয়। মই চিকেন মছলা দিছোঁ আৰু ইয়াত বিৰিয়ানী মছলাও দিব পাৰে, মই চিকেন মছলা দিছোঁ। আৰু এতিয়া এইখিনি মই যিখিনি পেষ্ট আছিলে বিলাহীৰ এইখিনিও দি পেলাই ভালকৈ লৰাই পেলাই প্ৰথম ভাজি ল'ব। ভালকৈ লৰাই পেলাই এইখিনি মই ইয়াত পানী দি দিছোঁ। প্ৰথম কেঁচাতে পানী দিয়াৰ আগতে খুব ভালকৈ লৰাই ল'ব। তাৰপিছত মই অলপ 5 মিনিটমান ঢাকি পেলাই থৈ দিছোঁ। তাৰপিছত এতিয়া এইখিনি ভালকৈ এবাৰ লৰাই ল'ম। লৰোৱাৰ পিছত ভালকৈ তাৰপিছত মই ইয়াত এইখিনি মানে যিহেতু মোৰ নাছিলে, কাৰেণ্ট নাছিলে, মই পিঁয়াজো গোটাই দিছোঁ আৰু সেইকাৰণে অলপ মেছাৰখন দি মেছ কৰি দিছোঁ। তেতিয়া মানে এইখিনি অলপ মেছ হৈ যাব, বিলাহীখিনিও মেছ হৈ যাব। আৰু এতিয়া কঁঠালখিনিও মই ইয়াত দি দিছোঁ। কঁঠালখিনিও ইয়াত দিয়াৰ পিছত মই আৰু অলপ পানী দিম। পানী অলপ কম লাগিলে, কঁঠালখিনিটো আমাৰ সিজা নাই। এতিয়া কঁঠালখিনি অলপ মানে চেক কৰিম। এই ধৰণে এবাৰ চেক কৰি চাব। পূৰা গলিব নালাগে, আধা মানে 70% গলিলেও হ'ব। আৰু কাৰণ যেতিয়া আমি চাউল দিম তেতিয়া এইখিনি পূৰা ভালকৈ হৈ যাব। এতিয়া মই কণজোহা চাউল লৈ লৈছোঁ। কণজোহা চাউল মই অলপ দেৰি তিয়াই থৈছিলোঁ আৰু এতিয়া মই এইখিনি ইয়াত দি দিছোঁ। দি পেলাই এইখিনি ইয়াত আপোনালোকে যদি বাচমতি ৰাইচো দিব পাৰে, কোনো কথা নাই, দিব পাৰে। মোৰ ওচৰত কণজোহা আছিলে, সেইকাৰণে মই কণজোহা দিছোঁ। আৰু এতিয়া দি পেলাই এইখিনি চাউলখিনি দি পেলাই আৰু এতিয়া মই এইখিনি ভালকৈ অলপ উতল অহালৈকে ৰাখি থ'ম। আৰু যদি কেতিয়াবা বেলেগ কিবা বনাব মন নাযায়, তেতিয়াহ'লে ঘৰত যদি চিকেন মাটন একো নাথাকে, তেতিয়াহ'লে এইদৰে বনাই চাবচোন। চিকেন মাটনেও পাত্তা নাপায় কিন্তু ৰেচিপিটো ইমান ধুনীয়া হয়, ৰেচিপিটো ইমান টেষ্টি হয়। আৰু এয়া চাওক, আমাৰ পোলাও আজি কঁঠালৰ পোলাও পূৰা ৰেডি। কেনেকুৱা পাইছে জনাব। আৰু যদি ভিডিঅ'টো ভাল লাগে প্লিজ এটা লাইক কৰি দিব।